what's real শেষ ৰিসিউ শেষ মোৰ মাক লৈ গালি পৰা কুকুৰ মেকুৰী এই জীৱজন্তুৰ নাম লৈ সেইবোৰ গালি নাপাৰিব ময়ূৰ বহুত দিনৰ পৰা বিচাৰি আছিলোঁ আমি লগ হ'ম কিন্তু লগ পোৱা নাছিলোঁ আজি মোৰ এই সৌভাগ্য তাক লগ পালোঁ আহিলে মোৰ লগত কথা পাতিলোঁ ব্লেক ডগটো পাৰি লেভেল ব্লেক লেভেল গ্লাছ আহি গ'ল এতিয়া আমি গোটেইকেইটা বহিম আৰু প্ৰেংকল ভাল জমিলে আনকমন ইউনিক প্ৰেংকল হৈছে দে তোৰ সন্তান দৈবকী মোক লগ কৰিবলৈ আজি আহিলে আমাৰ শ্বুটিঙত ময়ূৰপংখী শ্বুটিঙত ময়ূৰ মিক্স আছামিজ ইউটিউব চেনেলত ময়ূৰ বহুত দিনৰ পৰা বিচাৰি আছিলোঁ আমি লগ হ'ম কিন্তু লগ পোৱা নাছিলোঁ আজি মোৰ এই সৌভাগ্য তাক লগ পালোঁ আহিলে মোৰ লগত কথা পাতিলে ভাল লাগিলে ঋষভদাৰ বহুতো কথা পাতিলোঁ আৰু ঋষভদাই বহুত মানে আগতে নোকোৱা বহুতো মানে কথা কৈছে মোৰ চেনেলত আপোনালোকে চাব লাগিব ময়ূৰ মিক্স আছামিজত ইণ্টাৰভিউ আহি আছে খুব সোনকালে আহি আছে ঋষভদাই এজ এ যিমান ভাল এক্টৰ এজ এ ভাল ইউটিউবাৰ আৰু উপস্থাপন শৈলী খুব ভাল লাগে হইষ্টিংটো ভাল লাগে মই ক'লোৱে আপুনি চাব ছাবস্ক্ৰাইব কৰিব আৰু ইণ্টাৰভিউ চাব প্ৰেংকল আহি আছে ইণ্টাৰভিউ আহিছে প্ৰেংকল কৰিব লাগিব বুলি মই চাগে ভাবি আছোঁ কাক কৰোঁ তাকে আৰু এজন ভাইটি আহিছে অনুৰাগ ময়ূৰ অনুৰাগ ময়ূৰৰ লগত সি কেমেৰা কাম চলাই আছে ভাল লাগিল লগ পাই ময়ূৰৰ লগত ইণ্টাৰভিউ চলি আছে মোৰ অলপ টাইম তাহাঁতক ৰেষ্ট ল'ব দিছোঁ ৰেষ্ট লোৱাৰ পাছত আকৌ মই মানে ৰেষ্ট ল'ব ৰেষ্ট লোৱাৰ পিছত আকৌ বহিম সিহঁতৰ লগত এতিয়া ওলাই যাওঁ আউটডোৰ শ্বুট কৰিব মানে বাৰ এখনত মোৰ এটা সৰু চিন আছে আমাৰ কেইজনমানৰ সেইটো আমাৰ চিন হ'ব হোৱাৰ পিছত আমি আহি পেলাই আকৌ ইয়াতে ময়ূৰ লগত মই ইণ্টাৰভিউত বহিম দেখুৱাই আছোঁ বাৰৰ শ্বুটিং চাব ইয়াত এজন অভিনেতাৰ কোনোবা এজনৰ আছে শ্বুটিং আৰু মদ খাবলৈ আহে গতিকে সেইটো শ্বট ল'ব ইয়াতে গ্লাছ আহি গ'ল এতিয়া আমি গোটেইকেইটা বহিম আৰু দুপৰীয়া ভাতটোহে কেম্পত খামগৈ প্ৰথম মিছা কথা কৈছোঁ শ্বুটিং আছে ইয়াত শ্বট দিবলৈ আহিছে এজনৰ আছে এইটো শ্বুটিং এয়া দামী দামী মদ এইবোৰ বস্তু খোৱাটো বেয়া পৰাপক্ষত আপোনালোকে নাখাব আমি শ্বুটিঙৰ কাৰণেহে কেৰেক্টাৰ কৰিবলৈ এইবিলাক বস্তু দেখুওৱা যায় কিন্তু এইবিলাক বস্তু স্বাস্থ্য পৰীক্ষা হানিকাৰক খুৰাপান মদ্যপান স্বাস্থ্য পৰীক্ষা হানিকাৰক এইটো মদ্যপানটো এই বস্তুটোৱে হ'ব হেপি দেখিছে আমি যেতিয়া শ্বুটিঙত সাধাৰণতে পৰিৱেশটো এনভাইৰনমেণ্টটো এনেকৈ থাকে কিন্তু ইয়াত থকা যে পদাৰ্থবিধ হৈছে পানীয়বিধ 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 হৈছে এপি ব্যৱহাৰ কৰোঁ গতিকে আপোনালোকে ভুল নুবুজিব আমি ঠিক তেনেকেই আৰু তেনেকৈ বস্তু কামবিলাক কৰোঁ আমি এপি খাওঁ আপোনালোকেও এপি খাব কি গ্লাছ আছে এপি খাব আপোনালোকেও এই এপি কালাৰটো একদম সুন্দৰ একদম পাৰফেক্ট কালাৰ এটা আহে ময়ূৰৰ লগত মোৰ বায়'গ্ৰাফি ৰাউণ্ডটো হৈ গ'ল এতিয়া আমাৰ আছে লাভ ষ্টৰী বোলে মোৰ লাভ ষ্টৰী সুধিব তাকে আৰু জানেই আপোনালোকে মোৰ লাভ ষ্টৰী তাকে ইয়াক কওঁ আগতে কৈছিলোঁ এতিয়া ইয়াৰ লগত ৰেকৰ্ড থাকিব লাগিব ইয়াৰ লগত আলোচনা কৰোঁ মোৰ লাভ ষ্টৰী চাই থাকিব চাই থাকিব এইটো বিচিকি আছে নেকি বিজয় চাই লোৱা ফ্লাইটটো বাউন্সটো শ্বুটিং চলি আছে মোৰো এইফালে ইণ্টাৰভিউ চলি আছে ময়ূৰৰ লগত এতিয়া অলপ টাইম ইহঁতক ৰেষ্ট ল'ব দিছোঁ মানে শ্বুটিঙৰ মাজে মাজে ইণ্টাৰভিউ দি আছোঁ ইণ্টাৰভিউ মাজে মাজে শ্বুটিং কৰি আছোঁ এতিয়া মোৰ আকৌ চিন এটা আছে সেইটো কৰিম এতিয়া ৰাধাই শ্বট দি আছে সেইকাৰণে মনে মনে পাতিব লগা হৈছে তাই বনাব দিছে নলয় তাই বনাব দিছে মানুহটোক মোকো ঢাকি দিছে
মুক ঢাকি দিছে মুনে নাচায় মই নহয় এটা না ঋষভ দা দিগা মানে ঠাক কে সয়লা আমি তো মারু মারু বলি আই বন্ধুয়ে বন্ধুয়ে মারিছে গোরাম বন্ধুয়ে বন্ধুয়ে মারিছে ন এটা মই মই দিদি বলি আকৌ চিঙি দিয়া চুলি চিঙি দিয়া যাব পাৰো বুলি ক'লে বাচি গ'ল ৰবা আহিম ইণ্টাৰভিউ হৈ গ'ল ডান এটা চাব লাগে ন চাব লাগিব সকলোৱে চাব মোৰ বন্ধুসকলেও চাব ইয়াৰ বন্ধুসকলেও চাবই প্ৰেংকল হ'ল প্ৰেংকল ভাল জমিল অনুৰাগৰ বন্ধুসকলেও চাব প্ৰেংকল ভাল জমিলে আনকমন ইউনিক প্ৰেংকল হৈছে মাক কৰিছোঁ আৰু মায়েতো একো নাজানে গম নাপায় মায়ে একো বুজি পোৱা নাই নোকোৱাকৈ ফোন কৰিছোঁ মাল মানে এনেকৈ ফোন কৰিছোঁ মোৰ ছোৱালীৰ কাৰণে তেওঁৰ ল'ৰাক লাগে তেনেকৈ এটা প্ৰেংকল কৰিলোঁ চাব আপোনালোকে খুব হাঁহিব ভাল পাব আমিয়ে হাঁহি মই হাঁহি পাগলৈ গৈছোঁ মায়ে কৈছে মোৰ প্ৰেচাৰ উঠি গৈছে অ' তেনেকৈ কৈছে ভাল লাগিল চাব আৰু ইহঁতক লগ পালোঁ খুব ভাল লাগিল বহুত দিনৰ পৰা লগ পাম পাম ভাবি আছিলোঁ আজি লগ পালোঁ খুব ভাল লাগিল মোৰ আৰু যদি কোনোবা আপোনাৰ তাত নতুন ছাবস্ক্ৰাইবাৰ আছে মোৰ চেনেলটো চোৱা চাব চাব বুলি আছে একদম একদম আছে তোমাৰ চায়ে সকলোৱে চায় সকলোৱে কয় চাব তাৰ চেনেলটো লগতে ইয়াৰ বন্ধুসকলেও মোৰ চেনেলটো চাব ছাবস্ক্ৰাইব কৰিব প্লিজ ঠিক আছে দিয়া চলো বাই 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 ভাল লাগিল লগ পালোঁ দিয়া বাই বাই ইমানখিনি মানুহ থাকিব একদম বাপৰে কাটিব আরে হাজার মান মানুষ থাকিব তুমি যদি এইটো দেখাব পাৰা না তোমাক ছোৱালী হব দিম আৰু একো প্ৰবলেম নাই আমাৰ একো প্ৰবলেম নাই বুল দেখুৱা হা এই লাজ কৰিছে নাই নহব এনেই তাৰ এনেই ইয়াত দেখাইছে সি কৈ পেলাই ভাল লাগিছিল আজি দিনটোৰ মুহূৰ্ত কিছুমান দেখুৱালোঁ আপোনালোকক শ্বুটিঙৰ আৰু লগতে ময়ূৰ আহিছিল মোৰ ইণ্টাৰভিউ ল'বলৈ সেয়াও দেখুৱালোঁ মোৰ গাটো ইমান এটা ভাল নহয় এতিয়া অলপ জ্বৰ উঠিছে আৰু চৰ্দি খুব হাঁচিয়াই আছোঁ সেইকাৰণে অলপ তেনেকুৱা লাগি আছে চকু টকুবোৰ ৰঙা হৈ আছে আৰু চকুৰ অলপ প্ৰব্লেম হৈ আছে ইনফেকশ্যন হৈ আছে চকু ৰঙা পৰি আছে মোৰ এইকেইদিন আজি 4-5 দিন ধৰি আৰু কথা এটা কওঁ আপোনালোকক মানে আমি এখন ধাৰাবাহিক কৰোঁ চৰিত্ৰবোৰ তেনেকৈ লেখকে বনায় মানে সহজ ভাষাত কৈছোঁ তেনেকেই গঠন কৰে জন্ম দিয়ে আৰু সেই চৰিত্ৰবোৰ আমি ৰূপায়ণ কৰোঁ আৰু যিমান পাৰোঁ সেই চৰিত্ৰটোক জীৱিত কৰি তোলাৰ চেষ্টা কৰোঁ তাতকৈ বেলেগ একো নহয় আৰু এই চিৰিয়েলখন কৰি আছোঁ আমি সকলোৱে তো আমি আমি আমাৰ চৰিত্ৰটোক প্ৰত্যেকজনে সেই মই আজি ঋষভ মই ঋষি হ'বলৈ সম্পূৰ্ণৰূপে ঋষি হ'বলৈ চেষ্টা কৰিছোঁ বেলেগ একো নহয় এতিয়া আপোনালোকে ধৰক মোক এইকেইদিন সকলোৱে নহয় হয়তো আৱেগিক হৈ বেছি ভাল পায় কাৰণে এনেকৈ চাব বিচৰা নাছিল কাৰণে ঋষিক আপোনালোকে মানে সকলোৱে নহয় কিছুমান বেয়া শব্দ ব্যৱহাৰ কৰি গালি পাৰিছে
সেই বেয়া শব্দবোৰ প্লিজ ইউজ নকৰিবচোন। মোৰ মাক লৈ গালি পাৰিছে, সেইটো নকৰিব। মই কুকুৰ এইবোৰ নক'ব। চাওকচোন, মই যদি ওলটাই আপোনালোকক কওঁ যিকেইজনে কৈছে কেনেকুৱা লাগিব, আপোনাক যদি মই মোৰ মাক লৈ গালি আপোনাৰ মাক লৈ গালি পাৰোঁ কেনেকুৱা লাগিব? বেয়া লাগিব ন? মোৰ বেয়া লাগিব, মোৰ বেয়া লাগিছে। গতিকে সেই শব্দবোৰ ইউজ নকৰাকৈ গালি পাৰক। চৰিত্ৰ এটা গালি পাৰিছে, আপোনালোকে ভাল পাইছিলে, এতিয়া সেই চৰিত্ৰটো এনেকুৱা হৈ গৈছে কাৰণে আপোনালোকৰ খং উঠিছে, স্বাভাৱিক কথা। কিন্তু সি বুলি যে এইবোৰ আমি অভিনয়হে কৰিছোঁ, বেলেগটো একো নহয়। প্ৰত্যেকেই নিজৰ নিজৰ অভিনয় কৰিছোঁ, নিজৰ নিজৰ চৰিত্ৰটোক জীৱিত কৰি তোলাৰ চেষ্টা কৰিছোঁ। যে ঋষি নামৰ বেলেগ একো নাই, চৰিত্ৰ মাত্ৰ আমি গঠন কৰি চৰিত্ৰটো বনাইছোঁ। চিৰিয়েল শেষ, ঋষিও শেষ। গতিকে মই প্ৰাৰ্থনা কৰিছোঁ আপোনালোকক, বেয়াকৈ প্লিজ গালি নাপাৰিব, বৰ দুখ লাগে। মোৰ মাক লৈ গালি পৰা, কুকুৰ মেকুৰী এই জীৱ জন্তুৰ নাম লৈ সেইবোৰলৈ গালি নাপাৰিব। কাৰণ ঋষিক যিহেতু মই কৰি আছোঁ, এনেকুৱা লাগে যেন আপোনালোকে মোকে কৈছে। চাওক, মৰম দিয়ক, গালিও পাৰক, একো নহয়। আৰু আজি মই ৰাধা চৰিত্ৰটোক মই কিবা বেয়া ব্যৱহাৰ কৰি আছোঁ? আমাৰ মাজত বহুত ভাল, আমি ভাল বন্ধুৰ নিচিনা একদম তাই মৰম লগা এজনী ছোৱালী, সৰু ছোৱালী, অভিনয় কৰি আছে প্ৰত্যেকজন, আমি ইজনে সিজনৰ লগত একদম সকলো এটা ভাল ফ্ৰেণ্ডশ্বিপ, একদম গভীৰ বন্ধুত্ব আমাৰ। মানে আমি ইজনে সিজনে এৰি থাকিব, এটা পৰিয়াল আমি। গতিকে তেনেকুৱা নকৰিব, বেয়া লাগে। ধাৰাবাহিকক চাওকচোন, ধাৰাবাহিকখন চাওকচোন, আমাক ভুল শুদ্ধবোৰ দেখুৱাই দিছে, আমি চেষ্টা কৰিছোঁ আমি কৰিবলৈ। কিন্তু কাহিনীটোৱে এইটো আছিল, কাহিনীটোৱে এইটো, সেইকাৰণে আপোনালোকে এনেকুৱা দেখা পাইছে। কাহিনীটো এইটো প্ৰথম এপিছডত দেখুওৱা হৈছিল। কিবা এটা চিন তেনেকুৱা, ৰাধা ঋষি কোৰ্টৰ পৰা ওলায়, তেনেকেই বনোৱা আছে, তেনেকুৱাই হয়। মানুহ এজন ডিপ্ৰেশ্যনত গুচি গৈছে, ঋষি নামৰ কেৰেক্টাৰটো হৈ গৈছে, সি নিবিচাৰিও সি তাৰ মনৰ পৰা, তাৰ মুখৰ পৰা বেয়া কথা ওলাইছে, সি নাই পৰা কাৰো লগত মিলিব, হৈ যায়। এই বুলি নহয় যে সি ৰাধাক বেয়া পায়। আপোনালোকে প্লিজ তেনেকৈ নক'ব, ধাৰাবাহিকখন চাওক। আমাৰ শেষ হ'বলৈ আৰু বেছিদিন নাই, আমি গুচি যাম। মনত পৰিব আপোনালোকৰ, আহিম আকৌ বেলেগ এখন ধাৰাবাহিকৰ যোগেদি আপোনালোকৰ ওচৰত, নতুন চৰিত্ৰ এটা লৈ আহি যাম। কিন্তু এই ঋষি আৰু পুনৰ ঘূৰি নাহে, এই ৰাধা আৰু পুনৰ ঘূৰি নাহে। গতিকে চাই থাকিব আমাৰ ধাৰাবাহিকখন। লগতে মোৰ এই ভিডিঅ'টোৰ পৰাও বিদায় জনাইছোঁ। চাই থাকিব, মোৰ ভিডিঅ'বোৰ ভাল লাগে আপোনালোকে চালে। সঁচাকৈ আমি সদায় চিৰকৃতজ্ঞ হৈ ৰওঁ আপোনালোকৰ ওচৰত ইমানখিনি আমাৰ মৰম দিয়াৰ বাবে। ধন্যবাদ।